তাৰ আগত দেখা নাছিল ন মোৰ চাহ পাণ দোকান এখন আছিলে সৰু, তাতে ভিক্ষা খুজিবলৈ আহিছিলে। আৰু মোৰ তেনেকুৱা আগতীয়াকৈ খুব সাংঘাতিক ধৰণৰ দীঘলীয়া চিনাকি নাই, যদিও তাৰ অৱস্থাটো দেখি খুব বেয়া লাগিল। গতিকে যিকোনো উপায়ে তাৰ চকুকেইটা ঠিক ঠাক কৰাৰ চিন্তা কৰিলোঁ। তো সেই উদ্দেশ্যে তেজপুৰলৈ নিলোঁ। নিজা খৰচত, সম্পূৰ্ণ নিজা খৰচত প্ৰায় 20-22 হাজাৰমান টকাৰ খৰচত মই তাক চকুকেইটা দেখা কৰিলোঁ। চকুকেইটাৰ ভিতৰত দুটা বুলি ক'ব নোৱাৰোঁ, কাৰণ দুটা চকু একেলগে অপাৰেশ্যন কৰিব নকৰে তেওঁলোকে। এটা চকুৱে দেখি দেখা হৈছে, সম্ভৱতঃ দুবছৰমানৰ পিছত সি পৃথিৱীখন দেখিছে। সি কিমান সুখী মই নাজানো, কিন্তু মই বিৰাট সুখী তাক সহায় কৰিবলৈ পাই। আৰু গোটেই বস্তুটোত মই আচলতে জিকিছোঁ বুলি ক'ম, এক প্ৰকাৰৰ মই জিকিছোঁ বুলি ক'ম। গতিকে পৃথিৱীখন তাক দেখুৱাবলৈ পাই মই অত্যন্ত সুখী। মই তেনেকৈ আশা কৰিম যে যদি তেনেকুৱা ধৰণৰ সহায় কৰাৰ যদি সুযোগ পায় অন্ততঃ সহায় কৰক, যাতে এনেকৈ কোনোবাই যদি নেদেখাকৈ আছে, কোনোবাই যদি খোজকাঢ়িব নোৱাৰা অৱস্থাত পাইছে, আমাৰ অকণমান সহায় যদি কোনোবাই পৃথিৱীখন দেখে, অকণমান সহায় যদি কোনোবাই খোজকাঢ়িব পাৰে, তো মই ভাবোঁ ইয়াৰ বহুত কথা হ'ব, বহুত হ'ব। কাৰণ পৃথিৱীখন দেখাটো ডাঙৰ কথা। সি প্ৰথম দেখাৰ লগে লগে কালি সন্ধিয়া তাক শুবলৈ দিওঁতে তাকে কৈছে, মই আজি নুশুওঁ, অলপ দেৰিলৈকে থাকিম। প্ৰায় ইমান দিন বছৰৰ মূৰত মই পৃথিৱীখন দেখিছোঁ, মই কান্দি পেলাইছোঁ তাৰ এই কথাবিলাক শুনি। মাজে মাজে মই পৃথিৱীখন দেখিছোঁ, গতিকে মই চাম আজি পৃথিৱীখন ইমান দিনৰ মূৰত দেখিছোঁ। সি সেইটো অৱস্থাৰে সি সেইখিনি ক'ব পাৰিব বুলিও মই ভবা নাই। তাৰমানে সেই যিটো হেৰিয়াত মই তাক পাইছোঁ, ফূৰ্তি পাতি তেওঁ কোনো নাইকিয়া। মই কোৱা মতে আৰু যিটো মানে সাংঘাতিক এটা কদাৰ্য পৰিৱেশত আছিলে তেওঁ আৰম্ভণি, এতিয়া মোৰ লগতে আছে। এতিয়া তাৰ অপাৰেশ্যন হ'ল, এটা চকু হৈছে। পিছৰ চকুটো মই চিন্তা কৰিছিলোঁ, যদি মোক ভগৱানে কৰে পূজাত যদি মোৰ ভাল ব্যৱসায় হয়, মই তাৰ পিছৰ চকুটো অপাৰেশ্যন কৰি দিম। আৰু ডক্টৰকো কৈছে যে 3 মাহৰ ভিতৰত যদি পিছৰ অপাৰেশ্যনটো কৰা যায় আনটো চকুৰ, তেতিয়া তাতে খৰচ কিছুমান কম হয়। সেইটোও মই ল'ব বিচাৰিম। পচা পচা সময়ত পইচা মুঠেই মোৰ হাতত নাই। মোৰ কিছুদিন আগতে সৰু দেউতাৰ প্ৰেচাৰ ষ্ট্ৰক হৈছিলে, প্ৰায় 1 মাহমান ধৰি পেলাই মোৰ ঘৰতে ৰাখিছোঁ। দেউতাৰো মোৰ প্ৰায় 100 ওচৰা-ওচৰি বয়স, দেউতাৰো অসুখ হৈছে। একে সময়তে 2 জন হস্পিটেলত আছিলে। তো পইচা মোৰ হাতত মুঠেই নাইকা। তেওঁলোকে মোক পইচা দিবলৈ জোৰ ঠিক নহয়, তেওঁলোকৰ নিয়ম সেইটো যে পইচাটো দিলেহে তেওঁলোকে অপাৰেশ্যন কৰিব। তো মই লগে লগে মোৰ লগৰ এজনৰ লগত কথা পাতিলোঁ যে কেনেকৈ খুব কম সময়ত পইচা হেৰি কৰিব পাৰি। তেওঁ এটা লোন ল'বলৈ এটা এপ এটা দিলে। সেই লোনটো হেৰি কৰোঁতে তাৰপৰা মই লোন ল'লোঁ। সেই লোনটো লৈ পেলাই তাৰ পইচাকেইটা দিছোঁ। প্ৰথমতে 2টাৰপৰা ল'ব লগা হৈছে, সঁচা কথা। 2টাৰপৰা কিয়, এটা প্ৰথমবাৰতে লওঁতে সৰহ পইচা নিদিয়ে, তাক যথেষ্ট পইচা লাগে। গতিকে মই 2টা এপ লৈ, 2টা এপত লৈ পেলাই আৰু গোটেই পইচাটো যোগাৰ কৰি পে'মেণ্ট তেওঁলোকক পে'মেণ্ট কৰি পেলাই মই অপাৰেশ্যন কৰিছোঁ। মোৰ নাম লক্ষীৰাম। এতিয়া দেখিছে পৃথিৱীখন? হয় দেখিছোঁ। কেনেকুৱা লাগিছে দেখি পেলাই? ভালেই লাগিছে। তো আপোনাকতো এতিয়া অপাৰেশ্যন কৰি চকুৱে দেখা কৰাই দিলে, তেওঁ কি বুলি ক'ব? এতিয়া মই যে কি ক'ম আৰু, ভগৱান বুলিয়ে মানিব লাগে। তেওঁ কাৰণে দেখা পালোঁ। হয়।